ভাৰতৰ দুইটি লঢুৱা বিমান খচাই থিবা দাবী কলা পাকিস্তান পাকিস্তান সেনা পক্ষৰু মেজৰ জেনেৰাল এম গফুৰক সূচনা এলওসি টপি থিবা 10 ভাৰতীয় বিমানক খচাই দিয়া যায়ছি গটিয়ে বিমান পাক অধিকৃত কাশ্মীৰৰে খসিছি অন্য এক বিমান কাশ্মীৰ ভিতৰে খসি পৰিথিবা পাকৰ দাবী হৈছি জনে পাইলটক গিৰফ কৰা যায়থিবা বি দাবী কলা পাকিস্তান